সৈতে স্টুডিওত মই পাপৰিয়াৰ ব্ৰেকিং নিউজ লামডিঙৰ উৎকুচ লৈ গ্ৰেপ্তাৰ হল গাঁওৰক্ষী বাহিনীৰ সভাপতি গ্ৰেপ্তাৰ গাঁওৰক্ষী বাহিনীৰ সভাপতি বিষ্ণু শৰ্মা গুছৰ নিষ্পত্তিৰ বাবে এগৰাকী মহিলাৰ পৰা লৈছিল উৎকুচ 15,000 টকা উৎকুচ লোৱাৰ অভিযোগ দিছিল ভাৰতী বৰা নামৰ এগৰাকী এএছআই হৈ উৎকুচ লৈছিল এএছআই ভাৰতী বৰাক ইতিমধ্যে ৰিজাৰ্ভ ক্লোজ কৰা হৈছে বিষ্ণু শৰ্মাৰ জৰিয়তে 15,000 টকা লোৱাৰ অভিযোগ উত্থাপিত হৈছে পুনৰ এবাৰ এইখিনি উল্লেখ কৰিছো যে লামডিঙত উৎকুচ লৈ গ্ৰেপ্তাৰ হৈছে গাঁওৰক্ষী বাহিনীৰ এগৰাকী সভাপতি গ্ৰেপ্তাৰ গাঁওৰক্ষী বাহিনীৰ সভাপতি বিষ্ণু শৰ্মা গোচৰ নিষ্পত্তিৰ বাবে এগৰাকী মহিলাৰ পৰা উৎকুচ লৈছিল 15,000 টকা উৎকুচ লোৱাৰ অভিযোগ দিয়া হৈছে ভাৰতী বৰা নামৰ এগৰাকী এএছআই হৈ উৎকুচ লৈছিল এএছআই ভাৰতী বৰাক ইতিমধ্যে ৰিজাৰ্ভ ক্লোজ কৰা হৈছে বিষ্ণু শৰ্মাৰ জৰিয়তে 15,000 টকা লোৱাৰ অভিযোগ অৰ্থাৎ বিষ্ণু শৰ্মাই মধ্যস্থতা কৰিছিল আৰু বিষ্ণু শৰ্মাই 15,000 টকা লৈছিল এই 15,000 টকা ভাৰতী বৰা নামৰ যিগৰাকী এএছআই যাক ইতিমধ্যে ৰিজাৰ্ভ ক্লোজ কৰা হৈছে তেওঁৰ নাম লৈ লোৱা হৈছিল অৰ্থাৎ তেওঁ ল'বলৈ কৈছিলে এএছআইৰ হৈ বিষ্ণু শৰ্মাই 15,000 টকা লৈছিলে লামডিঙত উৎকুচ লৈ গ্ৰেপ্তাৰ হৈছে ভিডিপিৰ সভাপতি দুর্নীতিগ্রস্ত অভিযন্তা জয়ন্ত গোস্বামীক আদালতত হাজির করা হল আদালতে তিনি দিনের আরক্ষী জিম্মাত দিলে ঘুষখোর অভিযন্তাজনক ইতিমধ্যে জয়ন্ত গোস্বামীর বিরুদ্ধে লওয়া হয়েছে বিভাগীয় ব্যবস্থা বিভাগীয়ভাবে নিলম্বন করা হব বলে ইতিমধ্যে জানা হয়েছে জয়ন্ত মল্ল বরাই জানাইছে মন্ত্রীগুলো যে বিভাগীয়ভাবে ব্যবস্থা গ্রহণ করা হব আর ইতিমধ্যে নিলম্বন হওয়ার খবরও আছে জয়ন্ত গোস্বামীর সম্পত্তি তদন্ত করা হব এই কথা উল্লেখ করেছে মন্ত্রী জয়ন্ত মল্ল বরাই জয়ন্ত গোস্বামীর আন দুই চারিজন লোকের বিরুদ্ধেও আছে অভিযোগ দুর্নীতিত হাঙুর খাওয়া আন লোকৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ হুংকাৰ দিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই আইনৰ সুৰুঙাৰ বাবে বহুতে সাৰি যায় কিন্তু দুৰ্নীতিগ্ৰস্তৰ বিৰুদ্ধে অধিক কঠোৰ হ'ব চৰকাৰ ইপিনে আজি আদালতত হাজিৰ কৰোৱা হ'ব দুৰ্নীতিগ্ৰস্ত অভিযন্তা জয়ন্ত গোস্বামীক ইতিমধ্যে চিল কৰা হৈছে জনস্বাস্থ্য বিভাগৰ কাৰ্যকৰী অভিযন্তা জয়ন্ত গোস্বামীৰ ঘিলামৰা ডিভিজনৰ চৰকাৰী আৱাসগৃহ গুৱাহাটীত 20,000 টকা ঘোষ লৈ দুৰ্নীতি নিবাৰক শাখাৰ হাতত হাতে লোতে গ্ৰেপ্তাৰ হৈছিল কাৰ্যবাহী অভিযন্তা জয়ন্ত গোস্বামী গ্ৰেপ্তাৰৰ পিছতে ঘোষখোৰ অভিযন্তা জয়ন্ত গোস্বামীৰ হেঙেৰাবাৰী ঘৰত অভিযান চলাই 80 লক্ষাধিক টকা জব্দ কৰে দুৰ্নীতি নিবাৰক শাখাই উল্লেখযোগ্য যে বিল আদায়ৰ নামত ৰাজপথতে 20,000 টকা উৎকোচ লওঁতে হাতে লোতে গ্ৰেপ্তাৰ হৈছিল লখিমপুৰৰ কাৰ্যবাহী অভিযন্তা জয়ন্ত গোস্বামী হেঙেৰাবাৰীৰ উপৰিও হাতগাঁও মিৰ্জা তেওঁৰ বিশাল সম্পত্তি আছে বিগত বৰ্ষত 1,30,00,000 টকাত হেঙেৰাবাৰীত জয়ন্ত গোস্বামীয়ে মাটি ক্ৰয় কৰিছিল হেঙেৰাবাৰীৰ দুৰ্নীতিগ্ৰস্ত জয়ন্ত গোস্বামী ঘৰৰ প্ৰায় এই ঘৰটোৰ প্ৰায় 80 লাখ টকা জব্দ কৰা হৈছে নগদ ধনৰ লগতে জয়ন্ত গোস্বামীৰ কেইবাটাও বেংক একাউণ্ট মাটিৰ নথি পত্ৰ ইতিমধ্যে জব্দ কৰিছে উৎকোচৰ ধনেৰে বিভিন্ন স্থানত তেওঁ বিশাল সম্পত্তিও গঢ়িছিল বুলি জানিব পৰা গৈছে সকলো তথ্য ইতিমধ্যে পোহৰলৈ আহিছে জল জীৱন মিছনৰ ঠিকা আবণ্টনৰ নামত বহু ঠিকাদাৰৰ পৰা জয়ন্ত গোস্বামীয়ে উৎকোচ লৈছিল আৰু পোনপটীয়া সম্প্ৰচাৰত আমি এক সংবাদমেলৰ আয়োজন কৰা হৈছে আই পি এলৰ তৰফৰ পৰা আৰু ৰিয়ান পৰাগে তাত ভাষ্য দি আছে আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম सर कुछ अलग कुछ नहीं किया जादू वादू कुछ नहीं था जैसे ही खेल रहा था मैं पहले ऐसा हो रहा था कि रन्स नहीं आ रहे थे अब रन्स आ रहे तो सबको लग रहा है कि बहुत कुछ अलग किया बहुत कुछ चेंज किया आसाम में भी बहुत लोग बोलते थे कि क्यों खेल रहा है ये वो तो अभी आप लोग ये सवाल पूछो तो मुझे अच्छा भी लग रहा है क्योंकि चेंज इतना कुछ किया नहीं है जैसे मैंने बोला नॉर्मल इसी तरह से मैं खेलता था कभी क्लिक होते थे कभी क्लिक नहीं होते थे अभी कंसिस्टेंसी पे थोड़ा वर्क कर रहा हूँ कि कंसिस्टेंटली कैसे ऐसे परफॉर्म कर सकूँ तो अभी अच्छे परफॉर्मेंसेस थोड़े एक दो आए तो अच्छा लगा बैटिंग ऑर्डर में इस साल आप 4 नंबर पे थे मेरे हिसाब से 6 नंबर पे इसके बाद तो डिसीजन किसने कंबाइंड डिसीजन था डोमेस्टिक में 4 नंबर खेलता उसमें अच्छे परफॉर्मेंसेस आए थे पहले भी बात हो रही थी कि 4 नंबर खेलना था पर आई थिंक टीम कॉम्बिनेशन वो सेट नहीं हुआ था इस साल वो टीम कॉम्बिनेशन सेट हो गया बहुत पहले से हो गया था तो टीम मैनेजमेंट कैप्टन मेरे से पूछा भी गया एंड आई वाज हैप्पी टू डू नंबर 4 तो इसलिए सबका एक कंबाइंड एफर्ट था डिसीजन মই সেইটোৱে কৈ আছিলোঁ যে মই সেইটো ভাবি গ'লে আকৌ মোৰ উল্টাটো হয় বুজিছেতো সেইটো ভাবি যদি মই সেইটোৱে ভাবি থাকিম যে মোক মানুহ চাব হৈছে মোক মোৰ ফেমিলি ইমানখিনি আছে মোৰ লগৰ ইমানকেইটা আছে তো মই সেইটো ভাবি থাকিলে মেটছত ফ'কাছ নহয় বেছি মই একো ভাবিয়ে থকা নাই যোনে
মেচ চাব আহিছে যদি আহক মেচটো এনজয় কৰক এনেকে মই এইটো ভাবি থাকা নাই যে অ মোক চাব আহিছে মোক চাব আহিছে সেইটো ক'লে অলপ দিগদাৰ হৈ যায় তেওঁ কৈছে খেলা কৰি খেলৰ পৰা বাহিৰ কৰিছে যে টিম মেটছ যিহেতু নিজৰ চিটিত আছে নিজৰ হেৰি আহিছে কিবা যিহেতু অসমীয়া খাদ্য বহুত আছে তোমাৰ কিবা অফাৰ কৰা প্লেন আছে নেকি মোৰ ফোন বন্ধ ৰাখিছোঁ মই একদম মানে টিম মেটছত আমাৰ টিম মেটছত আমি বহুত দূৰত আছোঁ একচুৱেলি কিন্তু যিখিনি পাৰিছোঁ যিখিনি মানে মই ইজিলি এভেইলেবল তাৰ ওচৰ শুনাবৰ ওচৰত অলপ চলপ দি আছোঁ কিন্তু তাৰ বাহিৰে ইমান কৰিব পৰা নাই পাৰ গাহৰি আমাক কেইটামানে খাই ভাল পায় এতিয়া গাহৰি অলপ কেইটামান অনাই দিছোঁ আৰু বাকী বাকী এনেকুৱা নাই এই মাজত এইকেইদিন যে অফ পাম বহুত কেইটামানে কামাখ্যা যাম কৈছিলে কামাখ্যা যাব কিছুমান আমি কাজিৰঙা যাম ভাবিছোঁ তেনে খাদ্যতকৈ বেছি তেওঁ চি চাম চাইট চিং আই থিংক সেইটো এবাৰ কৰা হ'ব লাষ্ট কাৰণে বলিং কৰিলোঁ দিল্লীত বলিং কৰিলোঁ দুয়োবাৰ আই থিংক এতিয়া কি হৈছে যে ইম্পেক্ট ৰুলৰ কাৰণে ন অলপ ছয়টা বলাৰ আহি যায় তে মই যদিও চেষ্টা কৰিছোঁ এটা মেইন বলিং অপশ্যন হওক বিকজ ইয়াতকৈ মানে মোৰ পাৰ্ট টাইম নহয় বাট ৰিলেটিভলি মেইন স্পিনাৰ্ছ থাকে ন বহুত তে ছয়টা অপশ্যন অহাৰ লগে লগে মই সাত নম্বৰ অপশ্যন হৈ যাওঁ তো আৰু সাত নম্বৰ অপশ্যন এতিয়ালৈকে অহা নাই যিটো বস্তু ভাল সাত নম্বৰ অপশ্যন অহা মানে আমি বহুত ৰাণ খাই আছোঁ পাৱাৰ প্লেত বা মেইন বলাৰ্ছ দি বহুত ৰাণ খাই আছোঁ তে মই ভালো লাগি আছে যে বেয়া ভালো লাগি আছে বেয়াও লাগি আছে যে মোৰ বলিংটো অহা নাই বিকজ আমি ইমান ৰাণজৰ কাৰণে যোৱা নাই আৰু বেয়া লাগি লাগি আছে যে আমি মই ইমান বলিং কৰিব পৰা নাই কিন্তু সঞ্জীৱ বাইলৈ এইটোৱে কথা হৈছে যে যেতিয়াই বলিং কৰিব দৰকাৰ হয় মই যেন ৰেডি থাকোঁ সেইকাৰণে প্ৰেক্টিছত বলিং কৰি আছোঁ মেটছৰ আগত বলিং কৰি আছোঁ মেটছৰ দিনা বলিং কৰি আছোঁ যেতিয়াও দৰকাৰ হয় সেইদিনা যেনেকৈ দুই অভাৰ কৰিব পাৰোঁ যেতিয়াই লগা হয় তেতিয়া মই বলিং কৰোঁ গুৱাহাটীত আই পি এল আৰু ৰিয়ান পৰাগৰ এক সংবাদমেল আছিলে পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়ালোঁ তেওঁ সৰু সৰু কিছুমান কথা যিখিনি তেওঁ ইতিমধ্যে উল্লেখ কৰিছে আৰু লগতে কৈছে যে যি ধৰণৰ এটা প্ৰেছাৰ লৈ খেলিব লগা হয় সেই প্ৰেছাৰটো তেওঁ ল'ব নাই বিচৰা গতিকে তেওঁ খেলত মনোযোগ দিব বিচাৰিছে আৰু যিসকল ক্ৰিকেট অনুৰাগী তেওঁলোকেও খেল চাবলৈ আহক ৰাজস্থান ৰয়েলছৰ তাৰকা বেটছমেন হৈছে ৰিয়ান পৰাগ আৰু ৰিয়ান পৰাগে ইতিমধ্যে উল্লেখ কৰিছে যে তেওঁলোকে অনুশীলন কৰাৰ কথা তেওঁ উল্লেখ কৰিছে সকলোকে তেওঁ ওলাই আহিবলৈ বা তেওঁ ক্ৰিকেট চাবলৈ তেওঁ আহ্বান জনাইছে আৰু ক্ৰিকেট খেলক তেওঁ লগতে কৈছে যে এনজয় কৰক স্ফূৰ্তি কৰক গতিকে তেওঁৰ ওপৰত যাতে সেই ধৰণৰ এটা চাপ নাথাকক কাৰণ সেই চাপ থকাৰ লগে লগে খেল বেয়া হ'বলৈ আৰম্ভ কৰে গতিকে তেনেধৰণৰ চাপ তেওঁ নিজেও ল'ব বিচৰা নাই আৰু অন্য তেওঁক নিদিয়াটোৱে তেওঁ বিচাৰিছে আৰু যিয়ে নহওক আমি পুনৰবাৰ উল্লেখ কৰিছোঁ ৰিয়ান পৰাগে যিহেতু তেওঁ ঘৰুৱা ভূমিত খেলিবলৈ আহিছে গতিকে তেওঁ ঘৰুৱাভাৱেৰে সকলোৰে সৈতে কথা পাতিছে সংবাদমেলৰ পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়ালোঁ য'ত আই পি এলৰ অভিজ্ঞতাৰ কথা তেওঁ ক'লে ব্ৰেকিং নিউজ বেজৰ নাকতে খৰ খুদ অধিবক্তাই জালিয়াতি কৰি গ্ৰেপ্তাৰ হ'ল আৰক্ষীৰ হাতত আইনৰ ছাত্ৰ হৈ বজালিত নিজে জালিয়াতিত নামিল এগৰাকী অধিবক্তা এই ঘটনা বজালি ন্যায়িক দণ্ডাধীশৰ আদালতত সংঘটিত হৈছে অতিৰিক্ত আয়ুক্তৰ চহী জাল কৰি গ্ৰেপ্তাৰ হ'ল অধিবক্তা প্ৰীতম দেৱ চৌধুৰী বজালি ন্যায়িক আদালতত কৰ্মৰত অধিবক্তা প্ৰীতম দেৱ চৌধুৰীয়ে জাল কৰিছিল এজন অতিৰিক্ত আয়ুক্তৰ চহী বজালিৰ অতিৰিক্ত আয়ুক্ত প্ৰাঞ্জল কোঁৱৰৰ চহী জাল কৰাৰ কথা ধৰা পৰাৰ পিছতে দাখিল কৰে এজাহাৰ আদালতৰ এখন শপতনামা অতিৰিক্ত আয়ুক্ত প্ৰাঞ্জল কোঁৱৰৰ চহী জাল কৰিছিল আৰু এই সম্পৰ্কত দণ্ডাধীশ গৌৰৱ শেখৰ দাসে দাখিল কৰা এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰিছে অধিবক্তা প্ৰীতম দেৱ কোঁৱৰক গ্ৰেপ্তাৰৰ পিছতে বজালি ন্যায়িক আদালতত হাজিৰ কৰোৱা হৈছে অধিবক্তাগৰাকীক গুৱাহাটীত আই পি এলৰ উন্মাদনা কাইলৈ বৰ্ষাপাৰাত অনুষ্ঠিত হ'ব ৰাজস্থান ৰয়েলছ আৰু পঞ্জাৱ কিংছৰ মাজত খেল আৰু ইতিমধ্যে গুৱাহাটীত বাহৰ পাতিছে দুয়োটা দলৰ খেলুৱৈসকলে তেওঁলোকে অনুশীলন আৰম্ভ কৰিছে দেওবাৰে টীম পঞ্জাৱ কিংছ উপস্থিত হোৱাৰ পিছতে সোমবাৰে সন্ধিয়া গুৱাহাটীত সঞ্জু বাহিনী উপস্থিত হৈছে ইতিমধ্যে সোমবাৰে বৰ্ষাপাৰাত অনুশীলন চলালে টীম পঞ্জাৱ কিংছে
আজি বৰহাপাৰাত অনুশীলন চলাই আছে ৰাজস্থান ৰয়েলছে আৰু ইতিমধ্যে আমি কলোৱে যে ৰিয়ান পৰাগৰ সংবাদ মেলত তেওঁ আটাইখিনি কথা ইতিমধ্যে কৈছে প্লে অফত স্থান নিশ্চিত কৰাৰ বাবে কাইলৈ হোম গ্ৰাউণ্ড বৰহাপাৰাত থকা আছাম ক্ৰিকেট এছ'চিয়েচন ষ্টেডিয়ামত পঞ্জাৱ কিংছৰ বিৰুদ্ধে যুঁজ দিব সঞ্জু বাহিনীয়ে ইয়াৰ পিছতে 19 মে'ত বৰহাপাৰাত কলকাতা নাইট ৰাইডাৰ্ছৰ মুখামুখি হ'ব ৰাজস্থান ৰয়েলছ ইতিমধ্যে প্লে অফত স্থান নিশ্চিত কৰি 19 পইণ্টেৰে তালিকাৰ শীৰ্ষত আছে কলকাতা নাইট ৰাইডাৰ্ছ 16 পইণ্টেৰে দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ আৰু 8 পইণ্টেৰে পঞ্জাৱ কিংছ আছে 10 নম্বৰত এইবাৰ আই পি এলত অন্যতম চৰ্চিত ক্ৰিকেটাৰ অসমৰ ৰিয়ান পৰাগ গৃহ চহৰত কাইলৈ ৰিয়ান পৰাগৰ চমক চাবলৈ সাজু হৈ আছে অগণন গুণমুগ্ধ আৰু আই পি এল প্ৰেমীলৈ সু খবৰ বুধবাৰৰ পৰা অনুষ্ঠিত হ'বলগীয়া আই পি এলৰ সময়ছোৱাত বতৰ ভাল হৈ থাকিব অৰ্থাৎ ফৰকাল হৈ থাকিব বৰষুণে বিধি পথালি দিয়াৰ কোনো সম্ভাৱনা নাই গুৱাহাটীস্থিত বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হ'ব হাই ভল্টেজ মেচ ঘৰুৱা দল ৰাজস্থান ৰয়েলছ আৰু পঞ্জাৱ কিংছ দলৰ মাজত হ'ব আই পি এল প্ৰতিবাৰৰ দৰে এইবাৰ বৰষুণৰ হোৱাৰো কোনো সম্ভাৱনা নাই বুলি কোৱা হৈছে বৰঝাৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে বিপৰীতে তাপমান বৃদ্ধি পোৱাৰহে কিন্তু সম্ভাৱনা আছে আগন্তুক 24 ঘণ্টাৰ ভিতৰত অসমকে ধৰি গুৱাহাটী মহানগৰীত বৰষুণ নহয় আনহাতে অহা 15 মে'ত বতৰৰ ক্ষেত্ৰত গুৱাহাটীত বৰষুণ নাহে যদিও গুৱাহাটীৰ তাপমান কিন্তু 35-36 ডিগ্ৰী চেলচিয়াছ হ'ব সম্ভাৱনা আছে বুলি ইতিমধ্যে কৈছে হয়তো অসমৰ 2 এঠাইত মজলীয়া বৰষুণ হ'ব পাৰে গৰমৰ প্ৰকোপ বৃদ্ধি পাব পাৰে অহা দুদিনত 16 মে'ত ৰাজ্যৰ কিছু ঠাইত বৰষুণ হোৱাৰ সম্ভাৱনা আছে বুলি জানিবলৈ দিছে বৰঝাৰস্থিত বতৰ বিজ্ঞান কেন্দ্ৰই কাইলৈ কাৰণে আজি আৰু কাইলৈ গোটেই অসমতে আমি খুব কম বৰষুণৰ কোনো ৱাৰ্নিং নাই বৰষুণ হোৱাৰ সম্ভাৱনা তেনেই ক্ষীণ পাতলীয়া 2 এজাক বৰষুণ হ'ব পাৰে বিভিন্ন জেগাত কিন্তু আৰু বিশেষকৈ গুৱাহাটীৰ কাৰণে কাইলৈ আমাৰ বৰষুণৰ নহয় হট এণ্ড হিউমিডি ৱেডাৰৰহে ৱাৰ্নিং আছে টেম্পাৰেচাৰ আপোনাৰ 35-36 ডিগ্ৰীলৈকে যাব আৰু মিনিমাম 24-25লৈকে যাব আৰু ৱেডাৰটো হিউমিড হ'লে অলপমান ডিছকমফৰ্ট অনুভৱ হ'ব বৰষুণ হোৱাৰ সম্ভাৱনা ক্ষীণ যদিও হয় পাতলীয়া বৰষুণ হ'ব পাৰে বাট আমাৰ তৰফৰ পৰা কোনো ৱাৰ্নিং নাই অল অসমৰ ভিত্তিটো আজি আৰু কাইলৈৰ বৰষুণ কাইলৈৰ কাৰণে বৰষুণ নাই পাতলীয়া 2 এজাক আইচলেটেড প্লেচত হ'ব পাৰে কিন্তু হ'লেও পাতলীয়া বৰষুণেই হ'ব আৰু কিন্তু আই এম ডিৰ তৰফৰ পৰা আমাৰ প্ৰেডিকশ্যন মতে ৱাৰ্নিং নাই হেভি ৰেইনফলৰো ৱাৰ্নিং নাই আৰু অভাৰঅল গৰম ৱেডাৰ হ'ব গোটেই অসমতেই হট এণ্ড হিউমিড ৱেডাৰৰহে আমাৰ ফালৰ পৰা ৱাৰ্নিং আছে গুৱাহাটীটো যথেষ্ট মানে সেয়াই ক'লোঁ 35-36 হ'ব কিন্তু হিউমিডিটিটো থকাৰ কাৰণে ডিছকমফৰ্ট এটা হ'ব মানুহৰ চ' সেইটোকে আমি হট এণ্ড হিউমিড ৱাৰ্নিং বুলি কওঁ হিউমিডিটি এবভ 60% থাকিব টেম্পাৰেচাৰ 35-36 আৰু হিউমিডিটি সিমানখিনি থাকিলে ডিছকমফৰ্ট এটা অনুভৱ হয় তাৰহে ৱাৰ্নিং আছে গুৱাহাটীত আজি আৰু কাইলৈ আৰু পৰহিলৈৰ পৰা বৰষুণ হয়তো আৰম্ভ হ'ব পাৰে কাইলৈ আৰু 19 মে'ত গুৱাহাটী বৰহাপাৰাত ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হ'ব আই পি এলৰ 2খনকৈ মেচ আৰু ইতিমধ্যে খেলক লৈ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে মহানগৰ আৰক্ষী তথা প্ৰশাসনে আই পি এলৰ সময়ত যান বাহনৰ নিয়ন্ত্ৰণৰ বাবে গুৱাহাটী মহানগৰ যান বাহন শাখাৰ আৰক্ষী উপ আয়ুক্তই সংবাদমেলযোগে অৱগত কৰে কেতবোৰ নিৰ্দেশনা সন্ধিয়া 7:30 বজাত আৰম্ভ হ'বলগীয়া খেলৰ বাবে বিয়লি 3:30 বজাত ৰাষ্ট্ৰ ঘাইপথত বাণিজ্যিক কোনো ধৰণৰ গাড়ী চলাচল কৰিব নোৱাৰিব আনহাতে বৰ্ষাপাৰাৰ সমীপৰ সকলো পথত খেলৰ দুদিন বিয়লি 3:30 বজাৰ পৰা বাণিজ্যিক বাহনসমূহৰ বাবে বন্ধ থাকিব কেৱল জৰুৰীকালীন সেৱাৰ বাহনহে চলিব পাৰিব বিয়লি 4:30 বজাত খুলি দিয়া হ'ব ষ্টেডিয়ামৰ 7খনকৈ গেট 3,500 গাড়ী পাৰ্কিঙৰ সুবিধা কৰা হৈছে চম্পাৱতী খেলপথাৰ দতালপাৰা লুটুমা ফিল্ড ৰলিং মিল ফিল্ডৰ লগতে নিৰ্ধাৰিত স্থানত গাড়ী ৰাখিব পাৰিব মোবাইল ফোন আৰু মানি পাৰ্চৰ বাহিৰে দৰ্শকে একো নিব নোৱাৰিব 15 আৰু 19 তাৰিখে যিটো আই পি এলৰ গেম হ'ব বৰ্ষাপাৰাত সেই গেমটো আৰম্ভ হ'ব 7:30 PM অনৱাৰ্ডছ চ' ৰাইজৰ সুৰক্ষা আৰু যাতে কোনো ধৰণৰ যান জঁটৰ অৱস্থা নহয় সেইটোৰ কাৰণে গুৱাহাটী ট্ৰেফিক পুলিচে কিছুমান ৰেষ্ট্ৰিকশ্যন কৰিছোঁ আমি সেইখিনি আপোনালোকৰ থ্ৰু দি মই অসমবাসী আৰু গুৱাহাটীবাসীক জনাবলৈ পাই সুখী হৈছোঁ প্ৰথমতে হৈছে যিটো আপোনাৰ নেশ্যনেল NH-27 যিটো আমাৰ গুৱাহাটী চিটিৰ আণ্ডাৰত পৰে সেই গোটেইটো ৰাস্তা আমি 15 তাৰিখৰ 19 তাৰিখৰ পৰা দুপৰীয়া 3:30 বজাৰ পৰা কোনো ধৰণৰ কমাৰ্চিয়েল ভেহিকেল গুডছ মুভমেণ্ট আমি বন্ধ কৰাম ইয়াৰ লগত সংগত ৰাখি আৰু কেইটামান ৰোড আছে যিটো আছে GS ৰোড BK কাকতি ৰোড AK আজাদ ৰোড AK দেৱ ৰোড কুলবোচমতাৰী ৰোড FA ৰোড ঢপলীয়া ৰোড বিষ্ণুপুৰ ৰোড
এ টি রোড আর জি এন বি রোড আর কাহিলিপাড়া এই অঞ্চল সেই পার্টিকুলার রাস্তাটুত দুপরিয়া সাড়ে তিনটা বাজারপর খেল শেষ নোহালেকে কোনো ধরনের কমার্শিয়াল গুডস ভেহিকল চলাচল করা আমি নিষেধাজ্ঞ আপন করছো। তারপরে সেকেন্ড পয়েন্ট হয়েছে এ কে আজাদ রোড যুক্ত আর্যনগরের লখরা চারিআলিলে যায় সেইটা ওয়ান ওয়ে হব। মানে এই থ্রুদি সকলকে আহ্বান জানাইছো যখন ক্রিকেট প্রেমী রাইজ আছে যাতে এই রাস্তাটো লওয়াত সহায় হয়, তার মানে আপনার তোমার রাজ্যনগরের লখরা থাকে সেই রাস্তাটো কোনো ধরনের ব্লকেজ নহয়। কিন্তু লখরার যখন গাড়ি আহিব যাক গাড়ির পাস না থাকিব সেই পাস না থাকা গাড়িবিলাক আমি লাল গণেশৰ ওচৰৰপৰা ৰাইট টাৰ্ণ কৰাই দিম টুৱাৰ্ডছ কাহিলিপাৰা ৰোড আফটাৰ 3:30। যিখিনি গাড়ীৰ পাছেজ থাকিব কাৰ পাছেজে হওক বা ড্ৰপ অফ পাছেজে হওক তেওঁলোক সেইফালেদি আহি বৰ্ষাপাৰা তিনিআলিত নামিব। বৰ্ষাপাৰা ৰাস্তাটো সম্পূৰ্ণভাৱে নো জোন নো পাৰ্কিং জোন হ'ব, নো ভেহিকেল উইল বি পাই ইন দিছ পাৰ্টিকুলাৰ এৰিয়া একচেপ্ট দোজ ভেহিকেল হেভ এ কাৰ পাছেজ। সেই রাস্তাটো আমি ধীরেনপাড়া আর বর্ষাপাড়ার মাজৰ অঞ্চলত কোনো ধরনের গাড়ি আমি ইয়াত চলাচল কৰিব নিদিম। যিখিনি ওয়ান এ বা ওয়ান বি পাছেজ থাকিব তেওঁলোকে এই রাস্তাটোৰ ভিতৰত সোমাব পাৰিব। তাৰপিছত এই যিটো রেষ্ট্রিকশন আমি ইম্পোজ কৰিব গৈ আছো সেইটো রেষ্ট্রিকশন কোনো ক্ষেত্রতে এম্বুলেন্সে হোক ফায়াৰ সার্ভিসেস হোক স্কুল বাসেস আছে আর যিখিনি ইয়াৰ লোকেল রেসিডেন্স আছে তেওঁলোকৰ ওপৰত বলবৎ নহব। ইয়াৰ মাজতে মই আৰু এটা কথা কৈ দিছো, ইয়াৰ দিন আপোনালোকক অনুৰোধ জনাইছো জনাই দিবলৈ নো ভেহিকেল উইল বি এলাউড টু পার্ক আইডাৰ সাইড অফ দি ৰোড ফ্ৰম বৰ্ষাপাৰা তিনিআলি টু ধীৰেনপাৰা তিনিআলি। এই গোলবচমতে ৰাস্তাৰ কোনো দুই পাশে কোনো ধৰণৰ গাড়ী পাৰ্কিং কৰা নহব আৰু ওৱান চাইড পাৰ্কিং অন ৰোড উইল বি এলাউড ফ্ৰম চম্পাৱতী হাই স্কুল টু গড়চুক এট এ কে দেৱ ৰোড ফ্ৰম দক্ষিণগাঁও তিনিআলি টুৱাৰ্ডছ এন ই এফ কলেজ যিটো এ কে আজাদ ৰোডত পৰিব। আৰু এইটো মই কৈ দিছোঁ মানুহৰ সুবিধাৰ কাৰণে যিখিনি গেট ওৱান এ গেট ছখন যিহেতু আমি জানে সাতখন গেট আছে সাতখন গেট চ' আউটাৰ গেট ছেভেন আউটাৰ গেট ছেভেন এণ্টাৰ ওৱান বি যিখিনি হ'ব সেইখিনি এ কে আজাদ ৰোড দি আহিলে সুবিধা হ'ব তেওঁলোকৰ। গেট নম্বৰ টু যদি যিখন আছে সেইখন বৰ্ষাপাৰা ৰাস্তা দি আহিলে সুবিধা হ'ব। গেট নম্বৰ থ্ৰীটো আৰ জি বৰুৱাৰ ৰাস্তা দি আহিলে সুবিধা হ'ব। গেট নম্বৰ ফ'ৰৰ কাৰণে ৰোলিং মিল যিটো আছে এ কে আজাদ ৰোড সেইফালে দি আহিলে ৰাইজৰ সুবিধা হ'ব। গেট নম্বৰ ফাইভ এইটো আপোনাৰ পুল বসুমতী ৰোডত আছে ডক্টৰ ভূপেন হাজৰিকাৰ পথ যিটো। গেট নম্বৰ ছয় একে ভূপেন হাজৰিকাৰ পথ আৰু গেট নম্বৰ ছেভেন এই বৰ্ষাপাৰা ৰাস্তাটো আহিলে মানুহৰ সুবিধা হ'ব। ৰাইজৰ সুবিধাৰ কাৰণে আমি অলৰেডি এৰাউণ্ড 1500 ভেহিকেল এল এম ভিজ আৰু অলমষ্ট 2000 আমি টু হুইলাৰ্ছৰ কাৰণে সুবিধা কৰিছোঁ। সেই জেগাখিনি মই কৈ দিছোঁ যিখিনি বস্তু আপোনাৰ এ কে দেৱেদি আহিব মানুহ তেওঁলোকে গাড়ীখিনি ৰাখিব পাৰিব চম্পাৱতী ফিল্ডত দতলপাৰা ফিল্ডত চম্পাৱতী ফিল্ডটো গড়চুক ছিংগল লাইন পেৰেল পাৰ্কিং কৰিব পাৰিব। আমবাৰীৰ ৰংপথাৰ ফিল্ড য'ত আমাৰ টু হুইলাৰ ৰাখিব পৰা যাব আৰু আৰ চি টি চি আৰ ফিল্ড আমবাৰী সতাশিল থানাৰ সন্মুখত যিটো আছে তাত 50 এল এম বি ৰাখিব পৰা যাব। আৰু যিখিনি এ কে আজাদ ৰোডেদি আহিব তেওঁলোকৰ কাৰণে লুটুমা ফিল্ড ৰাখিব পৰা হ'ব। আৰ্যনগৰ ফিল্ড যিটো আহি তাতে ৰাখিব পাৰিব। চাইকেল ফেক্টৰী নিয়েৰ বিশাল মেৰেজ হল তাত পাৰিব। ৰোলিং মিল পাৰ্কিঙত পাৰিব। ৰোড ছাইড পাৰ্কিং পাৰিব দক্ষিণ গাঁওটো এন ই এফ কলেজলৈকে যিটো ৰাস্তা আছে আহল বহল তাত ওৱান ছাইড পাৰ্কিং কৰিব পাৰিব। আৰু নিউ পদ্মশ্ৰী ক্লাব এছ আৰ চৌধুৰীখন কাহিলিপাৰা সেই ৰাস্তাটোত 40 আমাৰ এল এম বিৰ সুবিধা আছে। টোটেল আমাৰ 1400 এল এম বি ভেহিকেলৰ পাৰ্কিঙৰ আমি সুবিধা কৰি দিছোঁ। আৰু এইখিনি পাৰ্কিং যি আছে সেইটো যিখিনি ড্ৰপ অফ গাড়ী আহিব তেওঁলোকেও ৰাখিব পাৰিব বা যাৰ কোনো পাছেজ নাই তেওঁলোকে আহি এইখিনি জেগাত পাৰ্ক কৰি তেওঁলোকে খেলটো উপভোগ কৰিব আহিব পাৰিব। বৰ্তমানে ইমানখিনিয়ে আছে প্লেন আৰু মই আপোনালোকৰ থ্ৰুদি অসমবাসী আৰু গুৱাহাটীৰ অনুৰোধ জনাইছোঁ এই ক্ষেত্ৰত যাতে আপোনালোকে এ চি এৰ লগতে অসম পুলিচক ট্ৰেফিক পুলিচক সহায় কৰি এই খেলখন যাতে ছাকচেছ কৰে। থেংক ইউ।
দেশের লোকসভা নির্বাচনক লৈ প্রধানমন্ত্রী মোদিয়ে ব্যক্ত করলে নিজের মনের ভাব। দেশের ইমূরের প্রায় সিমূরলে নির্বাচনী প্রচার চলায় ব্যক্ত করলে দেশের নির্বাচনী অভিজ্ঞতার কথা। এই নির্বাচন কেবল মোদীর নির্বাচন নহয়, 140 কোটি দেশবাসী এই নির্বাচন প্রতিদ্বন্দ্বিতা করেছে বলে মন্তব্য করলে প্রধানমন্ত্রী। দেশের মুসলমান জনতা নির্বাচনক লৈ ভাবমূর্তি কেনেকুয়া সেয়াও ব্যক্ত করলে প্রধানমন্ত্রীগুলো। ये चुनाव मोदी नहीं लड़ रहा है जी, ये चुनाव 140 करोड़ देशवासी लड़ रहे हैं। और जो मनोभाव लोगों के देखे हैं, मेरा बहुत लंबा अनुभव है चुनावों का, जनता के मिजाज का अनुभव है, उनका तजुर्बा मैं समझ सकता हूँ। तो ये चुनाव से भी काफी ऊपर की अवस्था है, ये वोट देकर के छूटने वाली अवस्था ही नहीं है। वोट दिया और कॉन्ट्रैक्ट दे दिया ऐसा नहीं है, वो मोदी से जुड़ चुके हैं और अधिक जुड़ना चाहते हैं। उनको लगता है कि देश ने कई सरकारों के मॉडल देखे, लेकिन भाजपा ने एक ऐसा मॉडल दिया है जिसमें आधुनिक भारत का संकल्प भी है, सपने भी है, और जिसमें साफ साफ देश के सामान्य मानवीय जो 70-75 साल से इंतजार कर रहा था, जिसको लगता था कि आजाद होने के बाद ये सब उसे मिल जाएगा, उसको मिला नहीं, वो देने का काम आज मोदी कर रहा है। পুনৰবাৰ প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হলে এবাৰ কি কামক অগ্ৰাধিকাৰ দিব মোদীয়ে, কেনেকৈ আগবঢ়াই নিব দেশক, দেশৰ জনতাই আজি মোদীৰ সৈতে সংযোগ হৈছে। স্বাধীনতাৰ পিছত দেশে যিখিনি নাপালে তাৰে পূৰ্ণতা দিয়াৰ সদায় চেষ্টা কৰি আহিছে বিজেপিয়ে। পূৰ্বে ভাৰতে মোবাইল ফোন আমদানি কৰিছিল, এতিয়া মোবাইল ফোন বিশ্বৰ বৃহত্তম মোবাইল ৰপ্তানি কৰা দেশ হৈছে ভাৰত। খাস কৰি যুৱা জেনেৰেশ্যন হৈছে যিয়ে বুৰে দিন দেখে নাই থে, 2014 কে পহলা যিয়ে উসকো 5-7-10 साल की आयु का था, उसको लगता है यहां यार स्पेस में रिफॉर्म हो रहा है, चंद्रयान हो रहा है, डिजिटल इंडिया हो रहा है, स्टार्टअप हो रहा है, ग्रीन हाइड्रोजन का हब बनने वाला है, फार्मा का हब बनने वाला है, ये उसको लगता है ये तो बिल्कुल दुनिया के लिए हमारा सब कुछ खुल जाएगा। जब वो देखता है कि हम मोबाइल फोन इम्पोर्ट करते थे, और जब वो सोचता है कि यार दुनिया में हम सेकंड नंबर पर हैं मोबाइल एक्सपोर्टर के रूप में, तो मेरा नौजवान अपने सपनों को मेरे सफलताओं के साथ बुन रहा है वो, और बुन करके वो ऐसा धागा बना रहा है जिस धागे के कारण उसको अपने भविष्य की गारंटी दिखती है। নিউজ এইটিনৰ হোৱা সাক্ষাৎকাৰত, আছুতীয়া সাক্ষাৎকাৰত আৱেগিক হৈ পৰিল প্ৰধানমন্ত্ৰীগৰাকী। কোভিডৰ পৰা সময়ৰ কথা ৰোমন্থন কৰি দুখীয়াৰ ঘৰৰ চৌকা জ্বলালৈকে মোদীয়ে নিৰন্তৰ কথা কৈ গল। কৰোনা কা কঠিন কাল চুলা বুজনে নহি দিয়া থা, বচ্চে কো ভুখা সোনে নহি দিয়া থা, ক্যোঁ? এক চৰকাৰ থি জিছনে কহা থা অনাজ কে ভণ্ডাৰ পড়ে হে লেকিন হম দে নহি সকতে হে। এক এ চৰকাৰ হে জিছকা সংকল্প হে किसी का घर का चूल्हा मैं बुझने नहीं दूंगा। सचमुच में सवाल उनको पूछना चाहिए कि आप देश के लिए निकले हो, परिवार के बाहर कब निकलोगे, ये सवाल उनको पूछना चाहिए। अब कांग्रेस पार्टी का पूरा कैंपेन फैमिली कैंपेन बन गया है, बाकी सारे दल इंडिया अलायंस के हैं। सवाल मीडिया के उनको होने चाहिए कि क्या हुआ कि इतने साल के बाद भी आप परिवार से बाहर निकल क्यों नहीं पाते हो। मैं परिवार से जुड़ा नहीं हूं, ये गुनाह नहीं होना चाहिए, गर्व होना चाहिए। ये लोकतंत्र की सबसे ऊंची अमानत है कि जो इंसान अपने परिवार के लिए नहीं जीता है, जो इंसान देश को अपना परिवार मानता है, मेरा भारत मेरा परिवार, उसके लिए जीता है। अब ये क्वेश्चन मार्क लग जाए तब मुझे होता है कि क्या इरादे होंगे। চলিত লোকসভা নিৰ্বাচনৰ মাজতে বিৰোধীৰ তীব্র যুক্তি থকা সৰকা কৰিলে প্ৰধানমন্ত্ৰীয়ে। সংকল্প আৰু সমালোচনাৰ মাজত বৃহৎ পার্থক্য আছে। যিয়ে সংকল্প লৈ দেশৰ বাবে আগবাঢ়ি আহিছে তেওঁ কেতিয়াও সমালোচনাই লৰাব নোৱাৰে বুলিও কলে প্ৰধানমন্ত্ৰীয়ে। কেৱল গালি গালাজ বা সমালোচনাই এটা মতাদৰ্শক কেতিয়াও স্তব্ধ বা ধ্বংস কৰিব নোৱাৰে, সেয়া জনতাই দেখি আহিছে। कि मैं जिस संकल्प को लेकर के चला हूं मैं अपने आप को वहां समर्पित करूं,
तो मैंने अपने आप को अपने संकल्पों के लिए समर्पित कर दिया है और मैं योग का इंसान हूं, मैं ध्यान को जीता हूं, मैं ध्यान करता हूं, इसलिए मैं ध्यान को जीता हूं। और इसलिए कितनी ही कोलाहल के बीच में मैं अपने आप को निर्विकल्प निराकार संकल्प के साथ जुड़ा हुआ चला जा रहा हूं। मैं ये साफ मानता हूं, अगर इतने आलोचक न होते, टीवी मीडिया का वो जमाने में थोड़ा कम था, लेकिन जो भी बैठे थे वो एक विचारधारा से प्रेरित लोग थे, वेस्टेड इंटरेस्ट ग्रुप से जुड़े हुए थे, तो उन्होंने सोचा कि इस आदमी को गालियां दे दे करके हम इस पूरे एक इंस्टीट्यूट को और पूरे एक विचार प्रभाव को ही तबाह कर देंगे। ये भूल गए कि उन्होंने ऐसा करके मुझे बहुत बड़ा बना दिया, वरना मुझे कौन जानता था जी। ये गालियों देने के कारण, और इसलिए मैं आपको आश्चर्य, मैं गुजरात में पब्लिक मीटिंग करता था ना, हाँ। तो मैं पूछता था भाई कोई काले झंडे वाला आया है कि नहीं आया है। तो फिर वो मेरे सामने, मैंने कहा भाई दो चार काले झंडे वाले लाइए, तभी तो कल अखबार में आएगा कि मोदी जी ने इतना बड़ा कार्यक्रम किया। मैंने कहा एक लाइन नहीं छपेगी, दो चार काले झंडे वाले रखो भाई। अन्य खबर मजल इंटरनेट सहाय प्रवंचनार जाल मेली दुई कोटी टका लुंठन चलवा आन एजन प्रवंचक जालत पड़े आरक्षी। क्राइम ब्रांचर साइबर सेले ग्रेप्तार करेछे एगराकी व्यवसायी प्रवंचक। ग्रेप्तार करा व्यवसायीजनर नाम हैछे दीपांकर साहा। गोवालपारार परा ग्रेप्तार करेछे व्यवसायीजनक। साधारण लोकर बैंकर एकाउंटर परा लुटिछिल बृहत धनराशि। विभिन्न भुआ फोन कल और मेसेजेरे टार्गेट करेछिल साधारण जनता। इतिमध्ये क्राइम ब्रांचर साइबर सेलर जालत पड़े पापू दास और सोनापुर निजाम आली नामर दूटा प्रवंचक। दुईटाए এই ব্যবসায়ীজনের একাউন্টত জমা করেছিল লুণ্ঠন চলা দুই কোটি টাকা। 25 লাখ টাকার বিনিময়ত ভাড়াত লৈছিল ব্যবসায়ীজনের কারেন্ট একাউন্ট। এসপ্তাহের ভিতর ব্যবসায়ীজনক 25 লাখ টাকা দিয়ার কথাও আছিল দুই অভিযুক্ত। গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে প্ৰবঞ্চনাৰ জালমেলি দুই কোটি টকা লুণ্ঠন প্ৰবঞ্চক ব্যৱসায়ী। এবাৰ ব্যৱসায়ী জালত পৰিছে, সাধাৰণ লোকৰ বেংক একাউণ্টৰ পৰা এই ধনসমূহ লুটা হৈছিলে। গোৱালপাৰাৰ পৰা ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে প্ৰবঞ্চক দীপাংকৰ সাহাক। প্ৰবঞ্চনাৰ জালমেলি পুনৰ কৈছোঁ দুই কোটি টকা লুণ্ঠন প্ৰবঞ্চক ব্যৱসায়ী। আৰু এই গোটেই কেনেধৰণে ষড়যন্ত্ৰ বা চক্ৰান্ত কৰা হৈছিলে, ইণ্টাৰনেটৰ সহায়ত প্ৰবঞ্চনাৰ জাল মেলিছিল আৰু ক্ৰাইম ব্ৰাঞ্চৰ চাইবাৰ চেলে গ্ৰেপ্তাৰ কৰিছে ব্যৱসায়ীগৰাকীক, ব্যৱসায়ী প্ৰবঞ্চকক। গ্ৰেপ্তাৰ কৰা ব্যৱসায়ীজনৰ নাম দীপাংকৰ সাহা। গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ব্যৱসায়ীজনক, সাধাৰণ লোকৰ বেংক একাউণ্টৰ পৰা লুটিছিল বৃহৎ পৰিমাণৰ এই ধন। বিভিন্ন ভুৱা ফোন কল আৰু মেছেজেৰে টাৰ্গেট কৰিছিল সাধাৰণ লোকক। বীৰেঞ্চিৰ সৈতে সংযুক্ত হৈছোঁ ফোনযোগে, সবিশেষ জনাব। বীৰেঞ্চি, যি ধৰণে গোটেই কথাখিনি জানিব পৰা গৈছে যে অতি তাৎপৰ্যপূৰ্ণ কথা, কেনেধৰণে তেওঁলোকে এই ব্যৱস্থা গ্ৰহণ কৰিছিল, কেনেকৈ সাধাৰণ লোকক টকা লুটিছিল, বিভিন্ন পন্থা অৱলম্বন কৰিছিল। নিশ্চয় বাবৰি, এইটো অতি মহানগৰীত খুব সঘনাই সংঘটিত হব ধৰা এটা ঘটনা হৈছে যে চাইবাৰ অপৰাধ। আৰু এই চাইবাৰ অপৰাধত আচলতে দেখা পোৱা গৈছে যে প্ৰথমতে দুজন পাপু আৰু নিজাম আলী নামৰ দুজন যুৱকক চাইবাৰ চেলে গ্ৰেপ্তাৰ কৰিছিল। আৰু দেখা পোৱা এটা সপ্তাহৰ ভিতৰত বিভিন্ন মাল্টিপুল একাউণ্টৰ পৰা প্ৰায় 2 কোটি টকা এটা সপ্তাহৰ ভিতৰত তেওঁলোকে আত্মসাত কৰিছিল, তেওঁলোকৰ একাউণ্টলৈ আনিছিল। বিভিন্ন ধৰণৰ তেওঁলোকৰ OTP দি হওক বা বিভিন্ন কিবা বস্তু চেল কৰিবলৈ এনেধৰণৰ। আৰু দেখা পাব সেই 2 কোটি টকাটো তেওঁলোকে ক'ত থব, ক'ত থব বুলি তেওঁলোকে যেতিয়া চিন্তা কৰিছে, এইগৰাকী ব্যৱসায়ী দীপাংকৰ সাহা নামৰ ব্যৱসায়ীজন যিগৰাকী এতিয়া আজি গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰিছে, তেওঁৰ একাউণ্টটো 25 লাখ টকা ভাড়ালৈ লৈছিল দুই অভিযুক্তই সেই সময়ত। আৰু তাৰ পৰৱৰ্তী সময়ত যেতিয়া চাইবাৰ চেলৰ হাতত দুই যুৱক গ্ৰেপ্তাৰ হ'ল, গ্ৰেপ্তাৰ হোৱাৰ পিছত এই ব্যৱসায়ীজনে তদন্তত সহযোগিতা কৰি যাম বুলি কৈছিল, আৰক্ষীয়ে মাৰাথন জেৰাচৰি। পৰৱৰ্তী সময়ত যেতিয়া চাইবাৰ চেলে সমগ্ৰ বিষয়টো চালি জাৰি চালে, তেতিয়া গম পালে যে এই দুই পাপু আৰু নিজামৰ লগত আচলতে এই ব্যৱসায়ীজন ওতঃপ্ৰোতভাৱে সেই অপৰাধৰ লগত জড়িত, আৰু তেওঁ আচলতে সেই কাণ্ডটোৰ লগত দীৰ্ঘদিন ধৰি জড়িত হৈ আছিল, যাৰ বাবে আজি তেওঁক গ্ৰেপ্তাৰ কৰিছে। হয়তো কাইলৈ তেওঁক আদালতৰ হাজিৰ কৰি পুনৰ জিম্মা ল'ব। তেতিয়া স্পষ্ট হ'ব যে এই ব্যৱসায়ীজনৰ একাউণ্টত আৰু কিমান টকা জমা আছে, সেই ব্যৱসায়ীজন আৰু কোন কোন নেটৱৰ্কৰ লগত জড়িত। যিহেতু চাইবাৰ চেলৰ পৰা এটা কথা স্পষ্ট কৰিছে যে কেৱল এই দুজন বা এই তিনিজনেই নহয়, এটা বৃহৎ চক্ৰ মহানগৰীৰ বিভিন্ন প্ৰান্তত তেওঁলোক সক্ৰিয় হৈ আছে। সুবিধা পালে যিকোনো মানুহৰ একাউণ্ট হেক কৰিছে, সুবিধা পালে যিকোনো মানুহক মোবাইল ফোন হেক কৰি তেওঁলোকৰ পৰা টকাসমূহ লুটিছে। গতিকে এই ক্ষেত্ৰত এই ব্যৱসায়ীজনৰ
তেওঁলোকে কেনে ধৰণে জড়িত হৈছিল, কেৱল তেওঁৰ যিটো একাউণ্ট আছিল সেইটো ভাড়ালৈ দিছিল নে তেওঁ আচলতে সক্ৰিয় ৰূপত কোনো লোকক লুটিছিল সেই কথাখিনি যিহেতু স্পষ্ট হ'ব। ধন্যবাদ জনাইছো। এটা একাউণ্ট ভাড়ালৈ লৈ এই কাৰ্য সংঘটিত কৰিছিল, মুঠৰ ওপৰত যি প্ৰবঞ্চনাৰ জাল পেলাইছিল সেয়া দেখিবলৈ পোৱা গৈছে, যে কেনেধৰণে বিভিন্ন পন্থা অৱলম্বন কৰিছিল, কি ধৰণে কি প্ৰকাৰে সাধাৰণ ৰাইজক আবহাৱা ভৰিছিল, কেনেধৰণে ফোৱা ফোন কল মেছেজেৰে টাৰ্গেট কৰিছিল, অটিপি লৈছিল, এই গোটেই কথাখিনি এতিয়া লাহে লাহে পোহৰলৈ আহিব। হয়তো এজন দুজন নহয় আৰু কেইবাজনো লোক এই গোটেই প্ৰক্ৰিয়াটোৰ সৈতে জড়িত আছিল। কাইলৈ অনুষ্ঠিত হ'বলগীয়া আই পি এল মেচৰ পূৰ্বে গুৱাহাটীত সংবাদমেল অসমৰ ক্ৰিকেটাৰ ৰিয়ান পৰাগৰ বৰ্ষাপাৰাত কাইলৈ অনুষ্ঠিত হ'বলগীয়া খেল উপভোগ কৰিবলৈ দৰ্শকক অনুৰোধ জনালে অসমৰ প্ৰতিশ্ৰুতি সম্পন্ন ক্ৰিকেটাৰগৰাকীয়ে। ৰাজস্থান ৰয়েলছৰ হৈ চলিত আই পি এলত সুন্দৰ প্ৰদৰ্শন কৰা ৰিয়ানে সোণাপুৰৰ ৰিজৰ্টত সতীৰ্থ ক্ৰিকেটাৰসকলক কৰা আপ্যায়নৰ সম্পৰ্কেও ক'লে, মোক চাবলৈ নহয় খেল চাবলৈ দৰ্শকক অনুৰোধ জনালে ৰিয়ানে। सर खुद की प्लानिंग तो सेम ही है जिससे जैसे स्टार्ट किया था। आई थिंक मिडल ऑर्डर में हमारा काम यही होता है कि जो ओपनर स्टार्ट देते हैं या फिर जिसमें स्टार्ट हमें नहीं मिलता हम इनिंग्स बिल्ड करें और फिनिशर जो है उनके लिए सेट करें। अगर हम अच्छा खेलते तो हम कोशिश ये करते हैं कि लंबा लेके जाए और खुद ही ख़त्म करें इनिंग्स को। बट आई थिंक तीन मैचेस का इतना हम सोच ही रहे, वी आर प्रोफेशनल इनफ कि हम तीन मैचेस में हमने क्या गलती की है क्या हमने सही किया है वो ज़्यादा हम दिमाग में रख रहे हैं। इवन लास्ट गेम अलग विकेट था, यहाँ पर अलग विकेट होने वाला है। आई थिंक इसके हिसाब से हम खेलने वाले ये नहीं सोच रहे कि लास्ट मैच क्या होगा। आई थिंक वेदर वोंट प्ले दैट बिग ऑफ अ पार्ट, ड्यू इज गोना सेट इन वेरी अर्ली। आई थिंक प्रोबेबली पावर प्ले फर्स्ट इनिंग व्हेन द ड्यू इज गोना सेट इन, विकेट्स गोना बी मच बेटर देन द वन वी प्लेड इन चेन्नई, सो वी आर एक्सपेक्टिंग अ हाई स्कोरिंग गेम। या बट देन एज द विकेट गोज एंड एज क्रिकेट गोज वी वोंट नो इट अनलेस द फर्स्ट बॉल इज बोल्ड और द फर्स्ट फाइव सिक्स बॉल्स आर बोल्ड। सो या कीपिंग एन ओपन माइंड बट वी होपिंग फॉर अ गुड क्रिकेट। That's why we are a good side. We've got backups for everyone. TKC is our backup now and we've been practicing with him as well. So I think we've got backups for everyone and it's a big loss, but then I think we will deal with it. It was something that we knew before the season started and I think we should be handling it very well because we are a professional side and I think we're not focusing too much on that. We all have personal strengths, we all are personal individuals that have different strengths, so we're trying to work with that. So that's all of those points are for you guys to talk. When I personally go into bat, I don't think about any of those things. If I start thinking about those things, it hamper my game. So all of the talks about India team, all of the talks about me representing Northeast, representing Assam, etc., that's good. I'm from here. I'm the only player who's playing right now is probably having a great season till now, but then as soon as I go in, I don't think about that. I don't like talking about that much as well. So I'm here to play good cricket, and that's what I will do. They've been very positive. We're trying to learn from every error and every small mistake that we've done in the last three games, focusing on what we've done well as well. It's not always the fact that we've done everything wrong. That's why we lost a few games. We've done a lot of things right in the last three games. Two of them are very close. Last game was few errors here and there, even then we stretch it out till the 18th over. Like I said, we're just trying to focus on what the positives were in those last three games and then take the next step forward. Sir, ये अगर मुझे पता होता तो मज़े ही आ रहा था, पर विकेट के ऊपर डिपेंड करता है। अभी जैसे पिछले मैच चेन्नई में थोड़ा ज़्यादा घूम रहा था तो वहाँ पर आपको 15-20 बॉल लेने पड़ेंगे, यहाँ पर अगर अच्छा विकेट हो तो 10 बॉल लेने पड़ेंगे। डिपेंड करता है सिचुएशन कैसा है। अगर हम अच्छी स्टार्ट में मिल गए, हमारे अगर 100 रन की पार्टनरशिप होगी ओपन की तो हमें कम टाइम मिलता है, अगर हमारे विकेट जल्दी चले गए तो हमको थोड़ा ज़्यादा टाइम लेता है। तो इट रियली डिपेंड, ऐसा सोच के नहीं जाते कि अगर 20 बॉल खेलना है 20 रन करेंगे, 10 बॉल खेलना है 10 बॉल रन करेंगे। सो डिपेंड्स अ लॉट ऑन द सिचुएशन। अभी बताया ना सर, ये सब नहीं सोचता मैं। अभी फॉर अस टू प्ले आई पी एल, मैं अगर खेलता हूँ आई पी एल या फिर अगर कोई भी डोमेस्टिक गेम खेलता हूँ और अगर मेरे को उधर परफॉर्म करना है तो मैं ये अगर सोचते बैठ जाऊँ कि होम गेम है यहाँ पे, ये है पिछले मैच में माई भाई थे, तो वो सब सोचने बैठ जाओगे फिर रन नहीं बनते। तो यहाँ पे आ रहा हूँ क्रिकेट खेलूँगा। फिर एक पॉजिटिव मेरा ये है कि मैं बहुत सारे मैचेस यहाँ पे खेला हूँ तो मेरे को कंडीशंस पता है, बस उतना ही, उससे ज़्यादा इतना कुछ नहीं सोच रहा। सर कुछ अलग कुछ नहीं किया, जादू वादू कुछ नहीं था। जैसे ही खेल रहा था मैं, पहले ऐसा हो रहा था कि रन्स नहीं आ रहे थे, अब रन्स आ रहे तो सबको लग रहा है कि बहुत कुछ अलग किया, बहुत कुछ चेंज किया। असम में भी